পৰিবেশক লৈ কাৰ কি প্ৰতিক্ৰিয়া আমি পৰৱৰ্তী সময়ত আগবঢ়াই যাম আহিছো আন এক খবৰলৈ বাৰিচহৰীয়া ভাওনা অনুষ্ঠিত হোৱা পকামুৰা পথাৰৰ উন্নয়নৰ বাবে অসম চৰকাৰৰ 2 কোটি টকা ঘোষণা ভাওনাস্থলীত এই কথা ঘোষণা কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই বাৰিচহৰীয়াৰ ওপৰত হ'ব এখন গৱেষণামূলক গ্ৰন্থ দেশৰ সকলো ভাষাতে হ'ব গ্ৰন্থখন বাৰিচহৰীয়া ভাওনাক বিশ্বৰ দৰবাৰলৈ লৈ যোৱাৰ প্ৰয়াস অসম চৰকাৰৰ ভাওনা উদ্বোধন কৰে কেন্দ্ৰীয় মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ লগতে ভাওনা উপভোগ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সাংসদ পল্লৱ লোচন দাস মন্ত্ৰী পীযুষ হাজৰিকা অশোক সিংঘালে কোভিডৰ পিছত যোৱা দুটা বছৰত অসম চৰকাৰে আগবঢ়োৱা বিত্ত সাহায্যৰে বাৰেচহৰীয়া ভাওনাৰ প্ৰকল্প আমি সমাপ্ত কৰিব পাৰিছিলোঁ আৰু বাৰেচহৰীয়া ভাওনাৰ প্ৰকল্পৰ সমান্তৰালভাৱে এই পথাৰখনৰ মাটি আমি নিগাজিকৈ আপোনালোকৰ হাতত চৰকাৰৰ পৰা ব্যয় কৰা পুঁজিৰে আমি তুলি দিবলৈ সক্ষম হৈছিলোঁ সমান্তৰালভাৱে যোৱা দুদিন আগত আমাৰ চৰকাৰে আৰু 2 কোটি টকা এই পথাৰখনৰ বাবে অনুমোদন কৰিছে যাতে ইয়াকো এটা বিভিন্ন ধৰণৰ কাম কাজৰ মাজেৰে ইয়াক এটা স্থায়ী ৰূপ দিব পাৰি শোণিতকোঁৱৰ গজেন বৰুৱা ডাঙৰীয়াই বাৰেচহৰীয়া ভাওনাক বিশ্বৰ বৰসভালৈ লৈ যাবৰ বাবে চেষ্টা কৰিছিলে কেবাজনো মহান মনীষীৰ প্ৰেৰণাত এই বাৰেচহৰীয়া ভাওনা আজি আমাৰ জাতীয় জীৱনৰ এক অংগ হৈ পৰিছে